डॉक्टर हिमंत विश्व शर्मा डांगरियार विरुद्धे एखन एजाहार दाखिल करिछो। आपोनालोके निश्चय जाने जोवा समयछोवात महामान्य उच्चतम न्यायालय कैसे कोनो जाते हेट स्पीच निदिये, अर्थात विद्वेषमूलक कोनो बक्तव्य कोनो राजनैतिक नेताय राखिब नापाय। आरु एइ कथाटोर क्षेत्रत সকলো ৰাজ্যৰ সকলো আৰক্ষী বাহিনীক কৈছে যিকোনো স্থানতে যদি এনেধৰণৰ কোনো নেতাই আমাৰ সমাজৰ মাজত বিদ্বেষ আনিব পৰা বক্তব্য ৰাখে তেখেতসকলৰ ওপৰত নিজাববীয়াকৈ গোচৰ কৰিব লাগে। যোৱা সোমবাৰে মধ্যপ্ৰদেশৰ বৈশালী নগৰত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে এটা কথা কলে যে কমলনাথ ডাঙৰীয়া মধ্যপ্ৰদেশ কংগ্ৰেছৰ সভাপতি, তেখেত যদি হনুমান ভক্ত হয় তেখেতে দহ জনপথ জ্বলাব লাগে, যেনেকৈ ৰাৱণে লংকা জ্বলাইছিল। আৰু দহ জনপথটো আমি সকলোৱে জানো, সেয়া আমাৰ নেতা কংগ্ৰেছ নেত্ৰী জ্যেষ্ঠ মহিলা শ্ৰীমতী সোনিয়া গান্ধীৰ চৰকাৰী আৱাস স্থান, তেখেতে ভাৰতীয় সংসদৰ এগৰাকী জ্যেষ্ঠ সদস্যা, তেখেতে কংগ্ৰেছ দলক প্ৰতিনিধিত্ব কৰে, ইউ পি এক প্ৰতিনিধিত্ব কৰে, আৰু তেখেতে এগৰাকী ভদ্ৰ মহিলা। তেখেতৰ বিৰুদ্ধে এনেকুৱা উচতনিমূলক কৰ্তনামূলক বিদ্বেষমূলক বক্তব্য ৰখাটো মই গৰিহণা দিছোঁ, আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ বিৰুদ্ধে অসম আৰক্ষীয়ে সুপ্ৰিম কোৰ্টৰ যিবিলাক ধাৰা এটা গোচৰত যোৱা এপ্ৰিল মাহত কৈছিল যে চৌমুটো ল'ব লাগে, 153A, 153B, Section 295A আৰু 505 ইণ্ডিয়ান পেনেল কোড অনুসৰি। ইয়াৰ কোনখিনি ধাৰা লগাব কোনখিনি ধাৰা নালাগে মই নাজানো, কিন্তু মই এনেধৰণৰ বক্তব্য আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ পৰা আশা নকৰোঁ।